গতি মাৰি পেলাই আন্ধাৰ খুজিব আজি লক্ষীমপুৰলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুকলি কৰিব লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেল লক্ষীমপুৰত এটা বিজেপি কাৰ্যালয় মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে ভেটেনৰী কলেজৰ এটা অনুষ্ঠানতো অংশ ল'ব মুখ্যমন্ত্ৰীয়ে ইয়াৰ পিছতেই এখন জনসভাতো অংশ ল'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ মুখ্যমন্ত্ৰীৰ লক্ষীমপুৰ ভ্ৰমণৰ খবৰ আমি আপোনালোকক জনাইছো আজি লক্ষীমপুৰত গৈ উপস্থিত হ'ব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁ মুকলি কৰিব লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেল লক্ষীমপুৰত এটা বিজেপি কাৰ্যালয় মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে ভেটেনৰী কলেজৰ এটা অনুষ্ঠানতো তেওঁ অংশ ল'ব আৰু আন এখন জনসভাতো অংশ ল'ব মুঠতে কেইবাটাও কাৰ্যসূচী আছে আজি মুখ্যমন্ত্ৰীৰ লক্ষীমপুৰত আৰু এই সমগ্ৰ কাৰ্যসূচীৰ সবিশেষ বিৱৰণী আগবঢ়াব আমাৰ সতীৰ্থ সাংবাদিক সঞ্জীৱ লাহনে পোনপটীয়া সম্প্ৰচাৰত আছে সঞ্জীৱ লাহন আৰু কি কি তথ্য আছে আপোনাৰ লগত হয় প্ৰাঞ্জল আজি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লক্ষীমপুৰলৈ আহিব আৰু চাৰিটাকৈ কাৰ্যসূচী চাৰিটা অতি গুৰুত্বপূৰ্ণ কাৰ্যসূচী হাতত লৈ মুখ্যমন্ত্ৰীগৰাকী লক্ষীমপুৰলৈ আহিব প্ৰথমে জহিঙত যি আছে ভেটেনাৰী কলেজ তালৈ ভেটেনাৰী কলেজলৈ যাব তাৰপিছতে লক্ষীমপুৰ নিৰ্মাণ অৱস্থাত থকা যি বাইপাছত গছপুলি ৰোপণৰ কাম শুভাৰম্ভ কৰিব আৰু তাৰপিছতে জিলা বিজেপিৰ যিটো কাৰ্যালয় আছে কাৰ্যালয়টো উন্মোচন কৰিব আৰু একেবাৰে শেষত লক্ষীমপুৰ মেডিকেল কলেজ আজিৰ পৰা শুভাৰম্ভ হ'ব ইতিমধ্যে লক্ষীমপুৰ মেডিকেল কলেজ সম্পূৰ্ণ হৈ উঠিছে তাত নামভৰ্তি চলি আছে আৰু আজিৰ পৰা আনুষ্ঠানিকভাৱে মুকলি কৰিব লক্ষীমপুৰ মেডিকেল কলেজ আৰু পাঁচজন মুঠৰ ওপৰত চাৰিটাকৈ অতি গুৰুত্বপূৰ্ণ কাৰ্যসূচীলৈ আজি ডক্টৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা লক্ষীমপুৰলৈ আহিব কথা আছিল যোৱাকালি আহি ৰাতিটো লক্ষীমপুৰ থাকে আজি দিনটো সমগ্ৰ দিনটোত আজি বিভিন্ন ধৰণৰ কাৰ্যসূচী লৈছিলে কিন্তু বিশেষ কাৰণবশতঃ যোৱাকালি নাহিলে মুখ্যমন্ত্ৰীগৰাকী আজি আহিব আৰু 10:30 বজাৰ পৰা দিনজোৰা কাৰ্যসূচীৰে লক্ষীমপুৰত বিভিন্ন স্থানত মই ইতিমধ্যে উল্লেখ কৰিছোঁৱেই যে প্ৰথমতে জহিঙত থকা লক্ষীমপুৰ জহিঙত থকা ভেটেনাৰী কলেজলৈ যাব পশু চিকিৎসা মহাবিদ্যালয়লৈ যাব তাৰপিছতে আহি যি বাইপাছ লক্ষীমপুৰ নিৰ্মাণ অৱস্থাত আছে তাত গছপুলি ৰোপণৰ কাৰ্যসূচী শুভাৰম্ভ কৰিব তাৰপিছতে জিলা বিজেপিৰ যিটো কাৰ্যালয় আছে কাৰ্যালয় ইতিমধ্যে সম্পূৰ্ণ হৈছে কাৰ্যালয় দ্বাৰ উদ্ঘাটন কৰিব আৰু একেবাৰে শেষত লক্ষীমপুৰ মেডিকেল কলেজ শুভাৰম্ভণি কৰিব আজিৰে পৰা প্ৰাঞ্জল সঞ্জীৱ বিজেপি কাৰ্যালয় যিহেতু মুকলি কৰাৰ কথা আপুনি উল্লেখ কৰিছে লগতে বিজেপিৰ কৰ্মকৰ্তাসকলৰ সৈতে হয়তো মুখ্যমন্ত্ৰীগৰাকীয়ে কিছু আলোচনাত মিলিত হ'ব কাৰণ পৌৰসভা নিৰ্বাচনো আহি আছে যাৰ বাবে হয়তো বিজেপি কৰ্মীসকলৰ মাজত উৎসাহ উদ্দীপনা এতিয়া বিৰাজ কৰিছে হয় প্ৰাজল অতি গুৰুত্বপূৰ্ণ কথা আপুনি উল্লেখ কৰিছে যে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যিহেতু এইবাৰ ইলেকশ্যন কমিশ্যনে এটা কথা ঘোষণা কৰিছিলে নিৰ্বাচনী আয়োগে যে যি নগৰ পৌৰসভা ইলেকশ্যন আছে তাত প্ৰচাৰ কাৰ্য চলাওঁতে 15 জনতকৈ অধিক লোক যাব নোৱাৰিব লগত তেনেকুৱা ধৰণৰ কিছুমান নীতি নিৰ্দেশনা উল্লেখ কৰিছিলে কিন্তু তাৰ মাজতে মুখ্যমন্ত্ৰীগৰাকীয়ে লক্ষীমপুৰলৈ আহি এনেকুৱা 4টাকৈ গুৰুত্বপূৰ্ণ কাৰ্যসূচী ৰূপায়ণ কৰিব আৰু প্ৰতিটো কাৰ্যসূচী নগৰখনতে আছে লক্ষীমপুৰ নগৰতে আছে আৰু মুখ্যমন্ত্ৰী ভ্ৰমণৰ এই কাৰ্যসূচীয়ে বিজেপি যিসকল কৰ্মকৰ্তা আছে বা যিসকল প্ৰাৰ্থী আছে উৎসাহিত কৰিছে যিহেতু তেওঁলোকে এটা প্ৰচাৰ ইতিমধ্যে লাভ কৰিব খুদ মুখ্যমন্ত্ৰীগৰাকী থকা অৱস্থাত এটা বৃহৎ প্ৰচাৰ তেওঁলোকে লাভ কৰিব আৰু তাকে লৈ বিজেপি যিসকল কৰ্মকৰ্তা আছে বা যিসকল প্ৰাৰ্থী আছে পৌৰসভা নিৰ্বাচনত তেওঁলোকৰ মাজত উৎসাহ উদ্দীপনা বাঢ়িছে যিহেতু মুখ্যমন্ত্ৰীগৰাকী আহি নগৰখনতে যেতিয়া নিৰ্বাচনী লক্ষ্য নহ'লেও কিন্তু আওপকীয়াকৈ নিৰ্বাচনৰ লক্ষ্য বুলি ক'ব লাগিব ইতিমধ্যে যে নগৰখনতে এটাকেইটা কাৰ্যসূচী আছে কাৰ্যসূচীসমূহ ৰূপায়ণ কৰোঁতে এটা বিপুল সংখ্যক লোকৰ সমাগম হ'ব আৰু তাৰ মাজত মুখ্যমন্ত্ৰীগৰাকী থাকিব আৰু নিৰ্বাচন সমাগত যি পৌৰসভা নিৰ্বাচন আছে লক্ষীমপুৰত বিশেষকৈ 21টা ৱাৰ্ড আছে লক্ষীমপুৰ নগৰখনত 21টা ৱাৰ্ড আছে আৰু 21টা ৱাৰ্ডতে বিজেপি যিসকল প্ৰাৰ্থী আছে তেওঁলোকৰ কাৰণে এটা ভাল খবৰ আৰু তেওঁলোকে এটা প্ৰচাৰ লাভ কৰিব বুলি সকলোৱে উৎসাহী আছে আৰু তাকে লৈ এতিয়া বিজেপি কৰ্মকৰ্তাসকলৰ মাজত দেখা পোৱা গৈছে ব্যাপক উৎসাহ আৰু উদ্দীপনা দেখা পোৱা গৈছে প্ৰাঞ্জল ধন্যবাদ সঞ্জীৱ লাহন এয়া লক্ষীমপুৰৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ আগবঢ়ালোঁ মুখ্যমন্ত্ৰীৰ আজি ভ্ৰমণসূচী আছে লক্ষীমপুৰত গৈ তেওঁ উপস্থিত হ'ব সেই সময়তো আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিম আমি ইতিমধ্যে জনাইছোঁ মুখ্যমন্ত্ৰীৰ লক্ষীমপুৰ ভ্ৰমণৰ কথা আজি লক্ষীমপুৰলৈ যাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কেইবাটাও কাৰ্যসূচী আছে ধাৰাবাহিকভাৱে সেই কাৰ্যসূচীসমূহত তেওঁ অংশ ল'ব আৰু মুখ্যমন্ত্ৰীগৰাকীৰ ভ্ৰমণৰ লগে লগেই বিজেপি কৰ্মীসকলৰ মাজতো এতিয়া উৎসাহ উদ্দীপনাই বিৰাজ কৰিছে আমাৰ সতীৰ্থ সাংবাদিক সঞ্জীৱে ইতিমধ্যেই কৈছে যে তৃণমূল পৰ্যায়ৰ যিসকল কৰ্মী আছে ভাৰতীয় জনতা পাৰ্টীৰ তেওঁলোকৰ মাজত এতিয়া দুগুণ উৎসাহ বৃদ্ধি পাইছে আজি মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব লক্ষীমপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেল লক্ষীমপুৰত এটা বিজেপি কাৰ্যালয় মুকলি কৰিব লগতে ভেটেনেৰী কলেজৰ এটা কাৰ্যসূচীতো তেওঁ অংশ ল'ব ইয়াৰ পাছত এখন জনসভাতো অংশ ল'ব মুখ্যমন্ত্ৰীয়ে